কিয়নো লাগি আছ তোক ভাল আৰু এয়া হল আন্টি সক কি দুনিয়া ড্রেস মিছানি উঠি গেল দেখা যাচ্ছে হব রেডি হয়নে আমি যাব লাইছো আজি বাহত ঘৰত সাহিওতে মা রেডি হৈ আছে ফালে আৰু বান্দৰটো হাই আছে কি এটা আছে হেল্ল' এভৰিৱান আসামিজ কিচেন এণ্ড ব্লগছলৈ স্বাগতম কি খবৰ সকলোৰে আশা কৰোঁ সকলোৱে ভাল আছে সুস্থ আছে আৰু দেখা পাইছে মই ৰেডি চেডি হৈ আছোঁ তেতিয়া মাহীক দেখালোঁ আণ্টিক দেখালোঁ আৰু এই চাওক মই গাউন পিন্ধি অ' মাই গড গাউন পিন্ধি লৈছোঁ চিম্পলকৈ আৰু তাতে চাব পাৰিছে কাপোৰ পূৰা কাপোৰ চাপোৰ ভৰ্তি হৈ আছে কাৰণ বৰষুণৰ দিন ন বৰষুণৰ দিন তেনেকৈ হয় কাপোৰ চাপোৰ ভৰ্তি আৰু আজি যাব ওলাইছোঁ আমাৰ ডাঙৰ আণ্টি মানে মাৰ ডাঙৰ বাইদেউৰ ছোৱালীৰ ঘৰত মানে আমাৰ সৰু আণ্টি আহিছে দেখা পালে সৰু আণ্টি আৰু আংকেল যোৱাৰ কথা মাতিছিলে আকৌ মোক ফোন কৰিছে বা তুমি আহিব লাগিব মোক কৈছে বেলেগ দিনাখন যাম কিন্তু নাই এতিয়া যাবই লাগে বোলে আৰু আমাৰ জানানে পটককৈ প্লেনিং হয় আৰু পটককৈ যোৱা হয় মাৰ ডাঙৰ বাইদেউৰ ঘৰৰ দিনাখন দেখা পাইছে যিসকলে ব্লগটো চোৱা নাই চাব ভাবিছোঁ ৰেডি চেডি হ'লোঁ সন্ধিয়াত বৰষুণ দি আছে ভাল লাগিছে ৱেডাৰ বৰষুণ দিলে বিৰাট মজা লাগিছে আৰু গৰম গৰম লাগি আছে তাৰপিছত ৰেডি চেডি হ'লোঁ দেখা পালে অকণমান স্পীডকৈ দেখাই দিছোঁ আৰু একদম ভবা নাছিলোঁ যাম বুলি আৰু গ'লেতো মই ব্লগটো কৰোৱেই জানেই আপোনালোকে তো চাই যাব তাতে একেবাৰে লগ পাম কাপোৰ চোৰ পিন্ধি ল'লোঁ গাঁৱত পিন্ধিছোঁ চিম্পলকৈ ভাল লাগি গ'ল এতিয়া মই ৰেডি চেডি হৈ গ'লোঁ ওলাইছোঁ দেই বহুত দেৰি হ'ল মোৰ আৰু চবৰে ৰেডি হওঁতে হওঁতে বহুত দেৰি হৈ গ'ল আৰু চবেই বহি আছে এফালে আৰু এই চব ইমান বৰষুণ দিছে ন আৰু এনেকৈ খিৰিকীৰ ওচৰত বহি পেলাই বহুত ভাল পাওঁ বতাহ আহি থাকে আৰু এনেকৈ খালি কেনে বহি থাকোঁ খুবেই ভাল লাগে বাহিৰৰ পৰিৱেশটো চাই থাকোঁ আৰু সেউজীয়া দেখা পালেতো বেছি ভাল লাগে ন কিন্তু এতিয়াতো আন্ধাৰ হৈ আছে লাইট লাইট গাড়ী চাড়ী গৈ আছে দোকান চোকান সেয়ে দেখাইছোঁ তো মই ভিডিঅ' কৰি আহিলোঁ নিশ্চয় আপোনালোকৰ বহুত ভাল লাগিব চাই থাকক আৰু আহি পালোঁ মিঠাই দোকানত কাৰণ ভাগিন দুজনী আছে পেষ্ট্ৰি সেইকাৰণে খুবেই ভাল পাব লৈ ল'লোঁ আৰু আহি পালোঁ ঘৰৰ আগতে এই চব ইমান বৰষুণ জোৰকৈ দি আছে নামিব পৰা নাই আমি ৰখি আছিলোঁ ভিতৰত এ চি আছিল আৰু বাহিৰত এনেকৈ বৰষুণ দি আছিল চব ইমান ধুনীয়া লাগিছে গ্লাছত যেতিয়া এনেকৈ পানী পৰি থাকে ন বৰষুণৰ পানী খুবেই ভাল লাগে মোৰ কাৰ কাৰ ভাল লাগে জনাবচোন কমেণ্টত আহি পোৱাৰ পিছত অকণমান কি ভিডিঅ' কৰিলোঁ কাৰণ ডাইৰেক্ট কেমেৰাৰ আগত ভিডিঅ' কৰি থাকিলে চবেই চাই থাকিব মুখৰ পালে সেইকাৰণে মই ভিডিঅ' কৰা নাছিলোঁ এনেকৈ বেক কেমেৰাদি কৰি দিছোঁ আৰু চবেই বহি আছে ন এয়া মোৰ মা লগতে আছে মাহী মা আৰু মাহী জুৰুৱা দেই দুজনী একেলগে জন্ম হৈছিলে 5 মিনিট আগত মাই হৈছে 5 মিনিট পিছত মোৰ মাহী হৈছিলে আৰু বান দিছে এয়া চাওক মিঠাই এইবিলাক চাহ নাস্তা আৰু চাহটো সঁচাকৈ খাবলৈ খুবেই টেষ্টি হৈছিলে সঁচাকৈ বা বহুত ধুনীয়াকৈ চাহ বনায় আৰু চেৱাই বহুত ভাল লাগিছে খাবলৈ আৰু এয়া হ'ল মোৰ ভাগিন দুজনী এজনী সৰু হয় তাইৰ নাম হ'ল আলিচা তাৰ নামটো ময়ে বিচাৰি দিছিলোঁ বাক আলিচা ৰাখিবলৈ আৰু সেইফালে বহি আছে আমাৰ জিজু বহি আছে মোবাইল চাই আছে লগতে আমাৰ লগত মাজে মাজে কথা পাতি আছে কিনি আৰু উঠোৱা নাই মই এইবিলাক মিউট কৰি ৰাখিছোঁ আৰু 1, 2, 3 শিকাইছে মানে তাৰ ডাঙৰ বা হৈ গৈছে আলিয়া হৈ গৈছে টিচাৰ আৰু তাক বুজাই আছে চাওক না ইমান জমনি হৈ আছে মাহঁতৰ ঘৰত আহিলোঁ পূৰা বৰষুণ দি আছে ন আলিয়া বৰষুণ দি আছে আন্ধাৰ লাইট নাই সেইফালে ভিতৰত যাওঁ ন এইটো পূৰা পঢ়িলে মোৰ লগত এ বি চি দেখালে জানানে এতিয়া আমি ৰিলচ বনাম ন এই গৰম লাগে এই ঠাণ্ডা লাগে কি কম বাহিৰত বৰষুণ দি আছে কিন্তু আকৌ গৰম লাগে আৰু চুলিবিলাক জানে ষ্ট্ৰেট কৰিছোঁ নহয় হাঁহিব আপোনালোকে শুনিলে ইমান বৰষুণ দিছে নহয় অকণমান যেতিয়া বাহিৰৰ পৰা নামিছোঁ এনেকৈ বৰষুণ দিছে নহয় বহুত জোৰকৈ বৰষুণ দিলে চুলিবিলাক কাৰ্ড হৈ গ'ল ভিজি পেলাই এয়া ইয়াত আছে আমাৰ আলিচা ৰিয়েলি চৰি এইটো আলিয়া হয় আলিয়া আলিচা কেনেকৈ ৰিয়েক্ট কৰিছে আলিয়া বাজিছে টাইম মোৰ চুলিবিলাক চাওঁ কেনেকৈ হৈ আছে 9:40 হৈছে বা ভাত খোৱা মাতি আছে যাওঁ আৰু চাওক না বা ইমান বস্তু যোগাৰ কৰিছে এই অলপ টাইমৰ ভিতৰতেই পোলাও চোলাও চিকেন মিকেন মাছ কণী বহুত কিবাকিবি বনালে আৰু সঁচাকৈ থাকোঁ বহুত টেষ্টি হৈছিল খাবলৈ বহুত ইয়াম্মি হৈছিলে
আৰু বায়ে ছাৰ্ভ কৰি দিছে ইমানকৈ নুঠালোঁ কাৰণ বা গাটো বেছি ভাল নাছিলে সেইটো বুলি আৰু বাৰ লগত দুটা ব্লগ কৰিছিলোঁ যোৱা বছৰ যদি আপোনালোকে চাব ইচ্ছা কৰে মই ডেছক্ৰিপশ্যনত দুটা লিংক দি দিম আপোনালোকে চাই ল'ব পাৰে এইটো ভিডিঅ' শেষ হোৱাৰ পিছত চাব পাৰে এয়া হ'ল মোৰ সৰু ভাইটি মানে বান্দৰ ভাইটি তাৰ মোৰ মাজত বহুত কাজিয়া হৈ থাকে বহুত মৰম আছে সকলোৰে মাজতে জানে কাটো বহুত বেয়া কৰিছিল গুৱাহাটীত নগাঁও চব দেখাই কেনে এতিয়া ভাল পালে আপোনালোকে দোৱা কৰিব যাতে সদায় সুস্থ হৈ থাকে চব ক'ত বহি আছোঁ মই মজা লাগি আছে মোৰ এটা কিনিব লাগিব বহুত দিন আগত আহিছিলোঁ সেইটো ভিডিঅ' চাগে বহুতে চোৱা নাই আৰু তেতিয়া আমাৰ বাহঁতৰ ঘৰত আহিছিলোঁ ন তেতিয়া মানে ভিডিঅ' কৰিছিলোঁ আৰু ইয়াতে বহি আছোঁ মজা লাগি আছে বহি পেলাই আৰু জানেনে আমাৰ বহুত দেৰি হৈছে 11টামান বাজিলে আহোঁতে আহোঁতে জানেনে কাৰণ ইমান বৰষুণ দি আছে আৰু ছোৱালী মাইকী মানুহ কথা পাতিলে বহুত কথা পতা হৈ যায় ন আৰু মাহী আছিলে মা আছিলে লগতে বা আছিল বহুত দিন পিছত লগ একেলগে হ'লে বহুত কথা পতা হয় আৰু ফিল কৰক চক না এনেকেই পানী পৰি থাকিলে বৰষুণ দি থাকিলে গ্লাছত চক নাই ইমান ভাল লাগে কোনেও ভাবিব পাৰে পাগল বুলি কিন্তু পাগল নহয় ফিল কৰক অনুভৱ কৰক ইমান মজা লাগি আছে বেলেগ এটা দৃশ্য দেই আৰু জাষ্ট আমি আহি পালোঁ কাপোৰ চাপোৰ চেঞ্জ কৰিলোঁ আৰু মই এনেকৈ টিচু দি কিনে মুখখন মচি লওঁ ভালদৰে আৰু টিচুটো মানে কিন্তু ভিজা ভিজা ঠাণ্ডা ঠাণ্ডা লাগে ন বহুত মজা লাগে মচি পেলাই আৰু চক না মোক কেনেকৈ লাগিছে পাগলি লাগি আছোঁ হয়নে লিপষ্টিক চিপষ্টিক কাজল চাজল মুচি পেলাম মানে অদ্ভুত লাগি যায় আৰু ফেচ ৱাছ কৰোঁ আৰু ধুনীয়াকৈ শুই যাওঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব থেংক ইউ